এনেকৈ কৰা দেয়াৰ মে বি এ পচিবিলিটি যে তোমালোকে 60% বা 65% তোমালোকে কৰিব আনিব পাৰা চোৱা তোমালোকে এই সময়ত শুৱাটো অলপ ভাল কৰিবা হা 6 ঘণ্টা শুবা তাতকৈ কম নুশুবা এইটো ভিডিঅ'ত তোমালোকে গম পাবা যে এই 7 ডেজত তোমালোকে কেনেকৈ ৰিভাইজ কৰিবা কি পঢ়িব লাগিব এণ্ড যোনে যোনে পঢ়ি হ'ল যাক ৰিভিজন লাগে সি এইটো ভিডিঅ' চাব পাৰা আৰু যোনে একো পঢ়া নাই তাৰ কাৰণেও লাষ্টত এটা ছাৰপ্ৰাইজ আছে ভিডিঅ'ত তোমালোকক এটা জাষ্ট হেল্প এটা কৰিব বিচাৰিছিলোঁ যোনে এইটো চাই হেল্ল' এভৰিৱান তো পুনৰ এবাৰ তোমালোকক ৱেলকাম জনাইছোঁ আমাৰ এই প্লেটফৰ্ম এডুকেটিভ আছাম তোমালোকে ভিডিঅ'ৰ থাম্বনেইলটো চাই গম পালা যে অ' মাই গড এইজন ছাৰে আৰু যে ষ্ট্ৰেটেজি আনিব পাৰে দেই 35 ডেজ আনিলে 30 ডেজ আনিলে আকৌ ইফালে 15 ডেজৰ আনিলে আকৌ ইফালে এটা 7 ডেজৰ লৈ আহিছে বাট এইজন ছাৰৰ আৰু কাম মাত্ৰ ষ্ট্ৰেটেজি দিয়াই আৰু ন তোমালোকে এইটোৱে ভাবিছে চাগে মনে মনে হয় নাই একদম এইজন ছাৰে আৰু ষ্ট্ৰেটেজি দিব পঢ়াবও নাজানে হয় নাই হয় কিন্তু তাত এটা কথা আছে গোটেই অসমত কোনোবা তোমাৰ লগত এনেকুৱা লাগি আছে নেকি এনেকুৱাকৈ একদম গ্ৰুপখন খুলি পিনি তোমালোকৰ ডে ৱাইজ টাৰ্গেট দি পিনি তোমালোক কমপ্লিট কৰাই আছে নেকি এনিৱান হিয়াৰ আৰু মোক এটা এনেকুৱা ভিডিঅ' দেখাই দিবা যোনটো মই প্ৰেক্টিকেল ৱেত একো মানে প্লেনিং বনাই দিয়া নাই ঠিক আছে তো এইটো ভিডিঅ'ত আমি একদম নৰ্মেলকৈ কথা পাতিম যে আমি এই লাষ্ট 7 ডেজত কেনেকৈ প্ৰিপেয়াৰ কৰিম লাষ্ট 7 ডেজত মানে কি 7 ডেজ মানে কি আৰু দুদিনটো তোমালোকে ইংলিছ ৰিভাইজ কৰিব থ'বই লাগিব হয় নাই আৰু বাকী থাকিলে আমি 5 ডেজ আমি এই 5 ডেজত কি কৰিব পাৰোঁ আমি সেইটো বিষয়ে কথা পাতিম হা আমি মানে এই সময়ত আৰু যোনে যোনে তোমালোকে চিলেবাছটো কমপ্লিট কৰিলা যোনটো মানে এক্সামৰ মাজত তোমালোকৰ গেপ নাই ঠিক আছে সেইবোৰ তোমালোকে এই ডে নম্বৰ 1 ডে নম্বৰ 2 ডে নম্বৰ 3 ডে নম্বৰ 4 ডে নম্বৰ 5ত ৰিভাইজ কৰি ল'বা সেই ছাবজেক্টবোৰ ৰিভাইজ কৰা আৰু প্লাছ তোমালোকৰ যিহেতু মানে ইংলিছ আৰু অলটি এই 5 দিন পঢ়িবা আৰু লাষ্টৰ দুদিন মাত্ৰ ইংলিছ ৰিভাইজ কৰিবা এনেকৈ চলিবা ঠিক আছে যোনে যোনে ৰিভাইজ কৰি আছে তোমালোকে এনেকৈ কৰা আৰু এই সময়ত এইটোৱে বেষ্ট এতিয়া এই সময়লৈকে তোমালোকে যে মডেল পেপাৰ কৰা নাই নহয় হ'ব আৰু দিয়া যি আহিব এক্সামত আহিব কিন্তু যেতিয়া তুমি মডেল পেপাৰ কৰিবলৈ যোৱা নতুন আৰু নপঢ়িবা যোনে যোনে ৰিভাইজ কৰি হ'ল যাৰ চেপ্টাৰবোৰ পঢ়ি হ'ল এই লাষ্ট মমেণ্টত আৰু নতুন বস্তু একো নপঢ়িবা যাৰ পঢ়ি হ'ল মই তাৰ কথা কৈছোঁ ঠিক আছে তোমালোকে জাষ্ট ৰিভাইজ কৰা আৰু মডেল কুৱেশ্যন পেপাৰ কৰিব নালাগে তোমালোকে মডেল কুৱেশ্যন পেপাৰ ইমান ধ্যান নিদিবা এতিয়া যদি তোমালোকে এতিয়ালৈকে কৰা নাই আকৌ কিয় কৰিবা এই সময়ত আকৌ তোমালোকে সেইবোৰ কৰি পিনি মাথাটো কিয় গৰম কৰিব বিচাৰিছা আৰু যদি মাথাটো গৰম কৰিলা আকৌ তোমালোকৰ বোলে কনফিডেঞ্চ ল' হ'ল চ' আল্টিমেটলি তোমালোকে এক্সাম দিয়া হৈ যাব চ' সেইকাৰণে তোমালোকে এটা কাম কৰা মডেল পেপাৰ তোমালোকে চাইছা একদম CBSE পেটাৰ্ণ আহিছে তো তোমালোকে যোনে এতিয়ালৈকে মডেল পেপাৰ কৰা নাই তোমালোকে CBSE PYQ 2025 আৰু 2024 কৰি লোৱা এটা তেনেকুৱা টাইপৰ কুৱেশ্যনৰ প্ৰেক্টিছটো হৈ যাব ন তোমাৰ হৈ গ'ল তাৰপিছত তোমালোকে যি গেপ ডেছ আছে ধুনীয়াকৈ ৰিভাইজ কৰি পিনি তোমালোকে ধুনীয়া আৰামছে আৰু এক্সামবোৰ দিবা আৰু এক্সামৰ নিজৰ ফুল 100% দিবা ঠিক আছে এনেকৈ এতিয়া কণ্টিনিউ কৰা আৰু যোনে এতিয়ালৈকে একোৱে পঢ়া নাই তোমালোকে কি কৰা এই 5 দিনত মই কৈছোঁ ন 5 দিনত তোমালোকে কি কৰিবা প্ৰথম 5 দিনত তোমালোকে 4 ঘণ্টা ইংলিছ 4 ঘণ্টা অলটি তাত গ্ৰামাৰো ইনক্লুড কৰি ল'বা ঠিক আছে বা MIL তেনেকৈ আৰামছে পঢ়ি যাবা 5 দিনলৈকে পঢ়া তাৰপিছত তোমালোকে সেই লাষ্টৰ দুদিন 6 আৰু 7 তোমালোকে ইংলিছ পঢ়িবা আৰু তোমালোকে ইংলিছৰ এক্সামটো দিবলৈ যাবা ঠিক আছে তাৰ পাছত এই যোনটো কথা তোমালোকক মই ক'লোঁ এই 5 দিনত তোমালোকে 4 ঘণ্টা তোমালোকে ইংলিছত দিলা 4 ঘণ্টা তোমালোকে অলটি দিলা আৰু তাতে গ্ৰামাৰো ইনক্লুড কৰিলা ঠিক আছে বাকী তুমিতো 8 ঘণ্টাই হ'ল আৰু 6 ঘণ্টা কি কৰিবা আৰু 6 ঘণ্টা তোমালোকৰ মই কৈছোঁ যদি তোমালোকে ফিজিক্স একো পঢ়া নাই তোমালোকে জাষ্ট ফিজিক্সত পাছে হ'ব পাৰিবা যদি তোমালোকে মেথছ একো পঢ়া তোমালোকে মেথছ অকল পাছে হ'ব পাৰিবা বায়'ৰ কাৰণে যথেষ্ট দিন আছে তোমালোকে বায়'ৰ ভাল মাৰ্কছ আনিব পাৰিবা আৰু প্লাছ তোমালোকে কেমেষ্ট্ৰি যদি এতিয়া পঢ়ি থৈ দিয়া তোমালোকে কেমেষ্ট্ৰিত ভাল মাৰ্ক আনিব পৰা এটা বহুত সুন্দৰ চান্স আছে প্ৰথম 6 ঘণ্টা আছে আমাৰ লগত প্ৰথম 2 দিনত ফিজিকেল কেমেষ্ট্ৰি পঢ়িম প্ৰথম 2 দিনত তোমালোকে লেকচাৰ্ছৰ লিংক পাই যাবা ডেছক্ৰিপশ্যনত ঠিক আছে আমি এতিয়া একো নকওঁ সেই লেকচাৰটো চাম লেকচাৰত কৰিব কুৱেশ্যনবোৰ কৰিম আৰু PYQs কৰিম ইমানেই কৰিম ফিজিকেল কেমেষ্ট্ৰি আৰু একো নকৰোঁ ঠিক আছে 3টা চেপ্টাৰ 2 দিনত আমি শেষ কৰিম মানে 18 ঘণ্টা 3টা চেপ্টাৰ আমি 2 দিনত শেষ কৰিম যিটো হ'ল 12 ঘণ্টা মই প্ৰথম চাগে 18 ঘণ্টা কৈ পালোঁ চাগে ঠিক আছে 12 ঘণ্টাত আমি আৰামছে 3টা চেপ্টাৰ শেষ কৰিম তাৰপিছত অৰ্গেনিকত আমি চবতকৈ প্ৰথম অৰ্গেনিক বেচিক্স পঢ়িম তাৰপিছত কি কৰিম হেল'এলকিন পঢ়িম এলকহল ফিনল তাৰপিছত আমি বায়'মলিকুলছ পঢ়িম এলডিহাইড আৰু এমাইনছ আমি এৰি দিম ঠিক আছে এই বাকী দিনটো প্ৰথম দিনত তোমালোকে ফিজিকেল কেমেষ্ট্ৰি কৰিলা তাৰপিছত বাকী দিনত তোমালোকে অৰ্গেনিক কেমেষ্ট্ৰি কৰিলা অকল 3টা চেপ্টাৰ মানে 11ৰ বেচিক্স তাৰপিছত তোমালোকৰ হেল'এলকিন আৰু এলকহল ফিনল তাৰপিছত বায়'মলিকুল ইমানটো কৰি থৈ দিয়া আৰু গোটেই সোপা তোমালোকে লেকচাৰ্ছৰ লিংক ডেছক্ৰিপশ্যনত পাই যাবা এন চোৱা তোমালোকে এই সময়ত শুৱাটো অলপ ভাল কৰিবা হা 6 ঘণ্টা শুবা তাতকৈ কম নুশুবা 6 ঘণ্টা শুবাই নহ'লে তোমালোকৰ একদম মাথাটো মানে এক্সামখন বিষাব এইটো মই মানে এক্সপিৰিয়েঞ্চ কৰি আহিছোঁ ঠিক আছে মই মানে বহুত এক্সামৰ আগত টোপনি নধৰে তেনেকৈ মই পূৰা মানে 3 ঘণ্টা 4 ঘণ্টাই শুবলৈ আৰু এক্সামত মোৰ বহুত বেমাৰ হৈ গৈছিলে
আৰু তোমালোকে ইংলিছ আৰু MIL কেনেকৈ পঢ়িবা তোমালোকে এইটো ভিডিঅ'ত চাবা তোমালোকে অৰ্গেনিক কেমিষ্ট্ৰি কেনেকৈ পঢ়িবা তোমালোকে এইটো ভিডিঅ'ত চাবা গৈ পিনি এতিয়া চলোৱা আৰু এইটো 7 days প্লেন যিটো তোমালোকক দিলোঁ ফৰ both ৰিভিজন আৰু যেনে এতিয়ালৈকে একো পঢ়া নাই তোমালোকক ভাবিছোঁ তোমালোকৰ এটা হেল্প হ'ল চাগে তোমালোকৰ এটা কনফিডেঞ্চ এটা জাগি চাগে যে তুমি ইংলিছত ভাল কৰিব পাৰিবা MILত ভাল কৰিব পাৰা কেমিষ্ট্ৰিত ভাল কৰিব পাৰিবা তাৰপিছত আৰু বায়'লজিত ভাল কৰিব পাৰিবা তাৰপিছত ফিজিক্স আৰু মেথছটো তোমালোকে যেন তেনে পাছ হ'ব বিচাৰিবই লাগিব আৰু তাৰ উপায় একো নাই হাউ টু পাছ বাছ তোমালোকৰ ফিজিক্স 5 দিন আছে সেই 5 দিনত তোমালোকে পাছ কৰা মাৰ্কছবোৰ পঢ়ি ল'বা আৰু তাৰ কাৰণে তোমালোকে এইটো ভিডিঅ' চাবা কেনেকৈ পাছ কৰিব লাগে চেম মেথছৰ কাৰণে মেথছত কেনেকৈ পাছ মেথছতো মাত্ৰ 3 দিন বন্ধ আছে তো তোমালোকে সেই বায়'লজিৰ লগত মিলাব লাগিব অলপ বায়'লজি 8 দিন যিটো বন্ধ তাত তুমি মিলাব লাগিব আৰু তাৰ কাৰণে তুমি এইটো ভিডিঅ' চাবা মেথছৰ ঠিক আছে তো এই ভিডিঅ'কেইটা গোটেই লিংকটো তোমালোকে ডেছক্ৰিপশ্যনত পাই যাবা সেইটো মই কৈ দিছোঁ আৰু যোনে ভিডিঅ'টো লাষ্টলৈকে চালে তোমালোকে কমেণ্ট কৰি দিবা তোমালোকৰ প্ৰিপেৰেশ্যন কেনেকৈ চলি আছে আৰু তোমাৰ নাম লগত ডিষ্ট্ৰিক্টটো কমেণ্ট কৰি দিবা ঠিক আছে তো এইটো ভিডিঅ'ত তোমালোকক এটা জাষ্ট হেল্প এটা কৰিব বিচাৰিছিলোঁ যোনে এতিয়ালৈকে একো কৰা নাই মই আৰু ইয়াত থাকিব মন নগ'ল আৰু মই 15 daysটো অলৰেডি দিলোঁ বহুতে ষ্টুডেণ্ট এতিয়া ডে নম্বৰ 6লৈকে আমাৰ চলি আছে সেইবোৰ কৰি আছে বাট লাষ্ট 7 days আকৌ তোমালোকে কি কৰা কি নকৰা সেইকাৰণে আৰু মই এটা জাষ্ট এটা ইনফৰ্মেশ্যন দিছোঁ যে তোমালোকে যদি এনেকৈ কৰা দেয়াৰ মে বি এ পচিবিলিটি যে তোমালোকে 60% বা 65% তোমালোকে আনিব পাৰা ঠিক আছে তো এনেই আৰু তোমালোকে বহি থকাতকৈ সেই 15 daysও মিছ হৈ গ'ল মই যদি দুদিন আগত যদি সেইটো চোৱাহেঁতেন সেইটো প্ৰেছাৰত থকা তোমালোকে লাষ্ট 7 days চোৱা এইটো ভালকৈ আৰু মই 7 days কিয় ধৰিছোঁ এইটো বহুত মানে এতিয়া বহুত দিন আছে ন তোমালোকৰ মানে মাজত প্ৰেক্টিকেল আছে সেইকাৰণে মই 7 days ধৰি দিছোঁ যদি তোমালোকে 7 days আগত চাই আছা যদি 7 দিনৰ আগতে চাইছা তেন্তে তাতকৈ আৰু ভাল তুমি আৰু কেমিষ্ট্ৰি চেপ্টাৰবোৰ পঢ়ি থ'ব পাৰা এণ্ড সেইটোৱে আছিলে এই ভিডিঅ'টোত আৰু সিমানে কৰি সামৰিছোঁ থেংক ইউ নমস্কাৰ